হেল্ল' এভৰিৱান। এই ভয়ংকৰ গৰমত আইচক্ৰীম খাবলৈ বেয়া পোৱা মানুহ হয়তো বহুত কমেই আছে। আজি মই আপোনালোকৰ কাৰণে লৈ আহিছোঁ আইচক্ৰীমৰ এটা সহজ ৰেচিপি, মানে একেবাৰে সহজতে বনাব পৰা পাকঘৰত থকা 2-3টা বস্তু দি আপুনি এই আইচক্ৰীমটো বনাই পেলাই খাব পাৰিব। বাহিৰৰ পৰা কিনি খোৱাটোতকৈ ঘৰত বনাই খোৱাটো বেছি সোৱাদ লাগে নহয় জানো। আৰু ঘৰত যেতিয়া বনাওঁ আমি সকলোৰে কাৰণে বনাব পাৰোঁ, বহুতেই টেষ্টি হয় আৰু বনাবলৈও সহজ। একেবাৰে কম সামগ্ৰী দি আজিৰ এই আইচক্ৰীমটো বনাব পাৰি। তাকো আইচক্ৰীমটো মই এটা নহয়, 2টা নহয়, 3টা ফ্লেভাৰত বনাবলৈ গৈ আছোঁ। ব'লকচোন ভিডিঅ'টোৰ মাজলৈ। নমস্কাৰ বন্ধু বান্ধৱীসকল, মোৰ অন্য এটা ভিডিঅ'লৈ আপোনাক সকলোকে স্বাগতম। আজিৰ এই আইচক্ৰীমটো বনাবৰ কাৰণে মই 1 লিটাৰ গৰুৰ গাখীৰ লৈ লৈছোঁ। গৰুৰ গাখীৰ জেগাত পেকেট গাখীৰো ল'ব পাৰে। গাখীৰখিনি গৰম কৰাৰ আগত মই 2 চামুচ পানী এড কৰি লৈছোঁ। আইচক্ৰীম বনাবৰ কাৰণে কেৰাহীটো অকণ ডাঠ কেৰাহীয়ে ল'ব লাগে, নহ'লে মানে কি কেৰাহীত গাখীৰখিনি লাগি ধৰে, যিহেতু আমি গাখীৰখিনি সিজাব লাগিব অলপ দেৰি তাৰ কাৰণে। আৰু ইয়াত মই গাখীৰখিনি অকণমান গৰম হোৱাৰ লগতে 4 চামুচমান গাখীৰ উলিয়াই লৈছোঁ। সেই গাখীৰখিনিত মই মিল্ক পাউডাৰ এড কৰিম। মিল্ক পাউডাৰ মই যোনটো নৰ্মেল 10 টকা দামৰ পেকেট আহে নহয়, সেই পেকেটটো 2 পেকেট মিল্ক পাউডাৰ লৈ লৈছোঁ। আৰু লগতে মই 2 চামুচ ঘেঁহু আটা লৈ লৈছোঁ। মানে মোৰ চামুচখন সৰু আছিলে, কিন্তু যদি আপোনালোকৰ ডাঙৰ চাইজৰ চামুচ হয় তেতিয়াহ'লে 1 চামুচেই ঘেঁহু আটা লৈ ল'ব। আৰু বা যদি ঘেঁহু আটা নাথাকে তেতিয়াহ'লে ইয়াত মানে মিল্ক পাউডাৰটো অকণমান বেছিকৈ দিব পাৰে। এড কৰি ভালদৰে এইখিনি মিলাই ল'ম। যদি অকণমান গুটিও বান্ধি যায় তেতিয়াও কোনো কথা নাই, আমি এইখিনি পিছত পিচিবই লাগিব। ইয়াত গাখীৰখিনি যেতিয়া উতলিবলৈ লাগি যায়, ভালদৰে উতলে, তেতিয়া আমি যোনখিনি মিল্ক পাউডাৰ আৰু ঘেঁহু আটা দি পেলাই মিশ্ৰণ বনাই ৰাখিছিলোঁ সেইখিনি এড কৰি দিম। এড কৰি ভালদৰে মিলাই ল'ম আৰু মিলাই পেলাই গাখীৰখিনি আমি ডাঠ কৰি ল'ম, মানে আধা কৰি ল'ম। 1 লিটাৰ গাখীৰৰ পৰা আধা লিটাৰ গাখীৰ কৰি ল'ম। ল' ফ্লেমত আমি গাখীৰখিনি 20 মিনিটমান একেৰাহে লৰাই পেলাই সিজাই থাকিব লাগিব। যেতিয়া 20 মিনিটমান হৈ যাব তেতিয়া গাখীৰখিনি ডাঠ হৈ যাব। আৰু ইয়াত মই ফ্লেভাৰৰ কাৰণে ইলাচি 2টা, মানে সৰু চাইজৰ ইলাচি লৈ লৈছোঁ। ইলাচি 2টা মই এনেকৈ খুলি পেলাই এড কৰি দিছোঁ। ইয়াত আপোনালোকে পাউডাৰো এড কৰিব পাৰে, কিন্তু আমি যিহেতু এইখিনি পিচিমেই তাৰ কাৰণে মই খোলা এনেকৈ গোটাকৈ ইলাচিটো এড কৰি দিছোঁ। আৰু যদি ইলাচি নিদিয়ে তেতিয়াহ'লে আপোনালোকে ইয়াত কেশৰো দিব পাৰে, কেশৰৰ ফ্লেভাৰটোও ভাল লাগে। কিন্তু মই ইয়াত আজি ফ্লেভাৰ দি পেলাই বনাম, সেইকাৰণে মই কেশৰ এড কৰা নাই। ভালদৰে মিলাই ল'ম। আৰু লগতে ইয়াত মই যেতিয়া গাখীৰখিনি ডাঠ হৈ গৈছিলে, নমোৱা আগত গাখীৰখিনি গেছৰ পৰা নমোৱা আগত 4 চামুচ চেনিও এড কৰি দিছিলোঁ। চেনি এড কৰা ক্লিপটো মোৰ কিবা কাৰণত ডিলিট হৈ গ'ল, মানে কেমেৰাই অফ হৈ গ'ল নে কি হ'ল মই ধৰিব পৰা নাছিলোঁ। আৰু চেনিটো আপোনালোকে নিজৰ হিচাপ অনুসৰি দিব পাৰে, মিঠাটো কিমান মিঠা প্ৰয়োজন হয়। আৰু এতিয়া মই গাখীৰখিনি নমাই পেলাই ভালদৰে ঠাণ্ডা হ'বলৈ দিম। যেতিয়া একদম ভালদৰে গাখীৰখিনি ঠাণ্ডা হৈ যায় তেতিয়া মই 4-5 চামুচমান গাখীৰ এটা মিক্সাৰ জাৰত লৈ ল'ম। আৰু লগতে ইয়াত মই মেংগ' ফ্লেভাৰত বনাইছোঁ। মেংগ' ফ্লেভাৰৰ কাৰণে মই ইয়াত 2টা আম মিহি চাইজত কাটি লৈছিলোঁ। কাটি পেলাই মই ধুনীয়াকৈ পিচি ল'ম। এইখিনি পূৰা একদম ভালকৈ পিচি ল'ম, মানে যাতে ইয়াৰ চিকনা লাগে। আৰু এয়া চাওক, মোৰ মেংগ' ফ্লেভাৰৰ আইচক্ৰীম ৰেডি হৈ গ'ল, মানে আইচক্ৰীমটো পিচা হৈ গ'ল। দেখিয়ে কিমান ধুনীয়া লাগিছে। এইটো আপোনালোকে এনেকৈ জুচ বনাইও খাব পাৰে, বহুতেই টেষ্টি হয়। কিন্তু আমি যিহেতু আইচক্ৰীম বনাবৰ কাৰণে মই 2টা গিলাচ লৈ লৈছোঁ। নৰ্মেল সকলোৰে ঘৰত আইচক্ৰীম জমা মলটো নাথাকে, সেইকাৰণে মই আজি গিলাচতে বনাই দেখাইছোঁ। 2টা গিলাচত মই আইচক্ৰীমটো জমাই দিছোঁ। মেংগ' ফ্লেভাৰৰ আইচক্ৰীম হয়। ইয়াত আপোনালোকে মেংগ' এচেঞ্চো দিব পাৰে, কিন্তু কোনো দৰকাৰ নাথাকে, ইমান জৰুৰী নহয়। মেংগ' এচেঞ্চ দিয়ে এনেকেই ভাল হয়। আৰু আনটো চকলেট মই বনাম চকলেট ফ্লেভাৰত। তাৰ কাৰণে মই মিল্ক প্ৰথমতে লৈ লৈছোঁ 4-5 চামুচমান, সেইটো নিজৰ হিচাপ অনুসৰি ল'ব পাৰে। আৰু লগতে মই ইয়াত এড কৰি দিছোঁ অলপমান চকলেট, মানে যোনটো ডাৰ্ক কম্পাউণ্ড মোৰ ঘৰত আছিলে, ডাৰ্ক কম্পাউণ্ডটো মই কাটি পেলাই 4-5টামান পিচ মই ইয়াত এড কৰি দিছোঁ। ওপৰৰ পৰা 1 চামুচ কোকো পাউডাৰ এড কৰি দিছোঁ, যোনটো চকলেট পাউডাৰ হয়। আৰু এটা গিলাচতে মই সেইখিনিও ট্ৰান্সফাৰ কৰি দিম। আৰু শেষৰ ফ্লেভাৰটো মই বনাইছোঁ বাটাৰ স্কচ ফ্লেভাৰটো বনাবৰ কাৰণে মই ইয়াত বাটাৰ স্কচ মোৰ ক্ৰাছ আছিলে, মানে যোনটো মই কেকত ব্যৱহাৰ কৰোঁ, সেই ক্ৰাছটো মই 2 চামুচ ক্ৰাছ এড কৰি দিছোঁ। কিন্তু এনেকৈ পেলাই ক্ৰাছটো দি পেলাই বনাই পেলাই বহুতেই টেষ্টি লাগে। ঘৰত মানে সাধাৰণতে যদি থাকে আপোনালোকে এনেকৈ পেলাই বনাই চাবচোন। বাটাৰ স্কচৰ ক্ৰাছটো দি পেলাই আইচক্ৰীম বনালে খাবলৈ বহুত বেছিয়ে টেষ্টি লাগে। মোৰ হ'লে ফেভাৰেট হয় বাটাৰ স্কচটো। এতিয়া মই এইটোও পিচি ল'লোঁ ভালদৰে। আৰু লগতে ইয়াত আপোনালোকে ফ্লেভাৰটো নিজৰ হিচাপ অনুসৰি দিব পাৰে। যদি আপোনালোকে পিস্তা বাদামৰ ফ্লেভাৰ দিব বিচাৰে তেতিয়াহ'লে সেইটোও দিব পাৰে। পিস্তা বাদামৰ ফ্লেভাৰটো দিবলৈ হ'লে আপোনালোকে কি কৰিব, প্ৰথমতে বাদাম আৰু পিস্তাখিনি যেতিয়া গাখীৰখিনি সিজাই থাকে নহয় তাতে এড কৰি দিব। আৰু ওপৰৰ পৰা যেতিয়া দিব নহয় গাখীৰখিনি গিলাচত ট্ৰান্সফাৰ কৰিব, তেতিয়াও মাজত অকণমান দি দিব। বহুত বেছিয়ে টেষ্টি লাগে পিস্তা আৰু মানে বাদামৰ ফ্লেভাৰৰ। সেইটো মই আগতে বনাইছিলোঁ, মোৰ ভিডিঅ'ত আছে, আপোনালোকে চাব পাৰে সেইটোও গৈ। বহুতেই টেষ্টি হয়। ইয়াত মোৰ গোটেইকেইটা গিলাচত আইচক্ৰীমকেইটা মানে ৰেডি হৈ গ'ল, আইচক্ৰীম ভৰাই হৈ গ'ল। এতিয়া মই এইকেইটা কভাৰ কৰিম। কভাৰ কৰিবৰ কাৰণেও মই ইয়াত কোনো বাটাৰ পেপাৰ, কোনো ধৰণৰ মানে ফল পেপাৰ একোৱে ব্যৱহাৰ কৰা নাই। নৰ্মেল ঘৰত থকা এটা পলিথিন দি পেলাই মই আজি এই মানে আইচক্ৰীমটো ৰেডি কৰিম।
ইয়াত দেখিছেনে এনে ধৰণৰ পলিথিন সকলোৰে ঘৰত থাকে বা এনেকুৱা নাথাকিলেও আপোনালোকে বেলেগ অন্য কিবা ধৰণৰ পলিথিন থাকে নহয় সেইটোও লৈ ল'ব পাৰে। পলিথিনটো লোৱাৰ আগত ভালদৰে ফালি ল'ব বা চাফা কৰি ল'ব, লৈ পেলাই এডাল এনেকুৱা ৰবৰ বেণ্ড লৈ ল'ব। ৰবৰ বেণ্ড দি একদম পুৰা টাইটলি বান্ধি দিব যাতে ইয়াৰ ভিতৰত আইচ সোমাই যাব নোৱাৰে। মানে আমাৰ আইচক্ৰীমটো বেয়া হয় যেতিয়া ইয়াৰ ভিতৰলৈ আইচ সোমাই যায়, মানে পানীৰ যোনটো আইচ হয় নহয় সেইটো সোমাই যায়, তেতিয়া আইচক্ৰীমটো খাবলৈ বেয়া লাগে। কিন্তু আপোনালোকে যদি ধুনীয়াকৈ কভাৰ কৰি দিয়ে এনেদৰে পলিথিন দি, তেতিয়া কেতিয়াও নোসোমায়। ইয়াত কোনো ধৰণৰ স্পেচিয়েলি বোলে বাটাৰ পেপাৰ লাগিবই বা ফইল পেপাৰ লাগিবই তেনেকুৱা কোনো কথা নাই। ঘৰত থকা নৰ্মেল এটা পলিথিন দি পেলাইও আপুনি এই আইচক্ৰীমটো বনাই পেলাই ৰেডি খাব পাৰে, বহুতেই বেছি টেষ্টি হয়। আৰু ইয়াত মোৰ গোটেইকেইটা মানে গিলাচ মই এনেদৰে পলিথিন দিয়ে কভাৰ কৰি ল'লোঁ। আপোনালোকে দেখিছে প্ৰথমতে পলিথিনটো কাটি লৈছোঁ গিলাচৰ জোখত, আৰু গিলাচতকৈ অকণমান ডাঙৰ চাইজতে কাটি লৈছোঁ। কাটি লৈ পেলাই এটা ৰবৰ বেণ্ড দি একদম পূৰা ধুনীয়াকৈ টাইটলি মানে একদম মানে বান্ধি দিছোঁ। আৰু ৰবৰ বেণ্ডৰ জেগাত আপোনালোকে নৰ্মেল মানে কি সূতা দিও বান্ধিব পাৰে, কিন্তু সূতা দি বান্ধিলে কেতিয়াবা ঢিলা হৈ যোৱাত চান্স থাকে। কিন্তু ৰবৰ বেণ্ড দি যদি আপুনি এনেদৰে পকাই দিয়ে নহয় বহুত ধুনীয়াকৈ হৈ যায় সহজতে। আৰু এতিয়া মই এইখিনি একদম গোটেই গিলাচকেইটা ৰেডি হৈ গ'ল। এইকেইটা মই এতিয়া 8ৰ পৰা 9 ঘণ্টাৰ কাৰণে ফ্ৰিজাৰত মানে আইচক্ৰীমকেইটা ছেট হ'বলৈ থৈ দিম। কিন্তু মই ৰাতি বনাইছোঁ, মই গোটেই ৰাতিৰ কাৰণেই থৈ দিছিলোঁ, আৰু ৰাতিপুৱাহে মই পিছদিনা ৰাতিপুৱাহে চেক কৰিম। আপোনালোকে দিনত যদি বনায় তেতিয়াহ'লে 6ৰ পৰা 8 ঘণ্টাৰ ভিতৰলৈ এইকেইটা থ'ব পাৰিব। যদি আইচক্ৰীমটো যদি বেছি হৈ যায় তেতিয়াহ'লে কেতিয়াবা 8 ঘণ্টাত নহয় 10 ঘণ্টা লাগি যায়, আৰু বহুতেই টেষ্টি হয়। এবাৰ ট্ৰাই কৰি জৰুৰ চাব এনেদৰে বনাই পেলাই। আৰু ইয়াত মোৰ আইচক্ৰীমকেইটা জমা 8 ঘণ্টা হৈ গ'ল। মানে ৰাতিপুৱা মই ৰাতি বনাইছিলোঁ, পিছদিনা ৰাতিপুৱা আইচক্ৰীমকেইটা উলিয়াই ল'লোঁ, আৰু উলিয়াই পেলাই মই ইয়াৰ যোনটো পলিথিন দি কভাৰ কৰি ৰাখিছিলোঁ সেইটো আঁতৰাই দিলোঁ। আপোনালোকে দেখি গম পাই গৈছে ইয়াৰ ভিতৰত কোনো ধৰণৰ বেলেগকৈ আইচ এক্সট্ৰাকৈ জমা নাই, বহুতেই ধুনীয়া হয়। আৰু এতিয়া মই ইয়াত আইচক্ৰীম ষ্টিক লগাই ল'লোঁ। ষ্টিকডাল লগাই ল'লে উলিয়াবলৈ বহুত সহজ হৈ যায়, একেবাৰে সহজতে ওলায়। আৰু ষ্টিক লগোৱাৰ পিছত ইয়াৰ কিনাৰত যোনখিনি আইচ লাগি আছে হাতেৰে এনেকৈ মোহাৰি দিব যাতে আইচখিনি আঁতৰি যায়। আৰু নহ'লে অকণমান পানীত অকণমান সময়ৰ কাৰণে 30-40 ছেকেণ্ডমানৰ কাৰণে পানী অলপত সোমোৱাই দিব। ঠাণ্ডা পানী নল'ব, নৰ্মেল ঘৰৰ যোনটো পানী হয় সেই পানীটোতে মানে গিলাচকেইটা সোমোৱাই পেলাই ৰাখি থৈ দিব, একেবাৰে সহজতে ওলাই যাব। ইয়াত মই এতিয়া চাওক মই কিমান ধুনীয়াকৈ উলিয়াই ল'ম। এইটো আইচক্ৰীমৰ ষ্টিকটো এনেদৰে অলপমান ঘূৰাই দিছোঁ, ঘূৰাই দিয়াৰ লগতে আইচক্ৰীমটো একেবাৰে সহজভাৱে ওলাই আহিব। হাতেৰে মোহাৰি পেলাই খালি গিলাচত অকণমান গৰমৰ ভাপটো লগাই দিব, লগাই দিয়াৰ লগতে একেবাৰে ধুনীয়াকৈ ওলাই আহিব। আইচক্ৰীমৰ ষ্টিকডালত ধৰি ঘূৰাই দিলে কিমান সহজতে ওলাই আহিব। আৰু এইটো চাওকচোন দেখি পেলাই কিমান ধুনীয়া লাগিছে, ক্ৰীমি হয়। যিমান দেখিবলৈ ধুনীয়া নহয় সিমান খাবলৈও ধুনীয়া হয়। ইয়াত আপোনালোকে ডেক'ৰেট কৰি ল'ব পাৰে, মানে আম মেংগ' সৰু সৰুকৈ কাটি লৈ পেলাই ইয়াৰ ওপৰত এড কৰি দিব পাৰে, তেতিয়াও ভাল লাগে। কিন্তু মই আজি চিম্পুলিয়ে বনাইছোঁ কাৰণ মোৰ ল'ৰাটো ধৈৰ্য্যই নাইকিয়া হৈ গৈছিলে, মানে তাক লাগেই। যদিও অকণমান ডাঙৰ হৈ গৈছে তথাপিতো সৰু ল'ৰা ছোৱালীৰ নিচিনা। আনটো আইচক্ৰীমো উলিয়াই ল'লোঁ মই, চকলেটৰ যোনটো হয় এইটোও খাবলৈ বহুতেই টেষ্টি হয়। কিন্তু মই বাটাৰ স্কটচৰ যোনটো আইচক্ৰীম হয় সেই আইচক্ৰীমটো মই 2 ঘণ্টাৰ কাৰণে আৰু ষ্ট'ৰ কৰিব লগা হৈছিলে। মানে বাটাৰ স্কটচৰ আইচক্ৰীমটো মোৰ ৰেডি হোৱা নাছিলে, সেইকাৰণে মই সেইটো দেখাব নোৱাৰিলোঁ। কিন্তু সেইটোও বহুতেই টেষ্টি হয়, মানে মই হ'লে বেছিয়ে ভাল পাওঁ বাটাৰ স্কটচটো। আৰু এইটো আপোনালোকে আইচ ক্ৰিষ্টেলৰ ওপৰত ৰাখিব পাৰে, মানে যদি ৰাখে তেতিয়াহ'লে আইচ ক্ৰিষ্টেলৰ ওপৰত ৰাখিব। কিন্তু মই মানে দেখিছেই নহয় কিমান গৰমো বেছি যে সেইকাৰণে মেল্ট হৈ গৈছে। কিন্তু মোৰ মানে সেইবিলাক কৰালে ধৈৰ্য্যই দিয়া নাছিলে ল'ৰাটোৱে, মই ভালকৈ দেখাব নোৱাৰিলোঁ সেইকাৰণে। কিন্তু আপোনালোকে যদি বনাই নহয় বা ভিডিঅ' কৰে তেতিয়াহ'লে আইচ ক্ৰিষ্টেলৰ ওপৰত ৰাখিব, তেতিয়া মানে আইচক্ৰীমটো মেল্ট হৈ নাযায় লগতে। কিন্তু মোৰ মানে ধৈৰ্য্য নাই, সি খুজি আছে সেইকাৰণে মই এনেকৈ পেলাই আপোনালোকৰ আগত উলিয়াই পেলাই দেখাই দি দিছোঁ। আৰু আজিৰ ৰেচিপিটো কেনেকুৱা লাগিছে, যদি ভাল লাগিছে পেজটো ফ'ল' কৰি দিব, লাইক কৰি দিব, আৰু এটা ধুনীয়া কমেণ্ট কৰিবলৈ নাপাহৰিব। লগতে পৰিয়াল বন্ধুবৰ্গলৈ শ্বেয়াৰো কৰি দিব। এই আইচক্ৰীমটো আপোনালোকে এনেদৰে কাটি পেলাই পিচেছতো খাব পাৰে, আৰু যদি আপোনালোকে এনেকৈ ডাইৰেক্ট খাব বিচাৰে ডাইৰেক্টো খাব পাৰে, বহুতেই বেছি টেষ্টি হয়। এবাৰ জৰুৰ ট্ৰাই কৰি চাব।